হয় দেখিবলৈ পোৱা গৈছে চামগুৰিৰ বিভিন্ন অঞ্চলত ইতিমধ্যে ষষ্ঠী মানুহৰ সংখ্যাত দিনক দিনে বৃদ্ধি পাব ধৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ চামগুৰিৰ মাজৰ আতিত আৰু কেমেৰা পাছত নৱক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ ইয়াত চাওক দিন দুপৰত কিদৰে এখন ডাঠ জংঘলৰ মাজত এইদৰে বনৰীয়া হাতীয়ে ইয়াত অৱস্থান গ্ৰহণ কৰিছে ইয়াত দেখিবলৈ পাইছে দুটাকৈ ইতিমধ্যে কেমেৰাত দৃশ্যবন্দী হৈছে দুটা বনৰীয়া হাতী আৰু এইদৰে এই হাতীকেইটাই দিনৰ ভাগত এইদৰে এইদৰে যি জংঘল আছে জংঘলতেই বাসস্থান কৰি থাকে আৰু নিশা হোৱাৰ লগে লগে কিন্তু কিন্তু এই জনা এই জনাঞ্চলত প্ৰৱেশ কৰি পেলাই ইয়াৰ যি স্থানীয় লোক আছে তেখেতসকলৰ ঘৰ যি খেতিপথাৰ আছে সেই খেতিপথাৰ অনিষ্ট কৰিছে আৰু সকলোতকৈ ডাঙৰ কথা যে যিটো ব্যাগুম বন বিভাগ আছে বন বিভাগৰ লোক ইয়ালৈ আহে যদিও কিন্তু এই হাতীকেইটা খেদাত তেখেতসকল সামৰ্থ হোৱা নাইকিয়া হাতীকেইটা ইয়াৰ পৰা খেদি উলিয়াব পৰা নাইকিয়া আজি যদি ইয়াৰ পৰা খেদিছে কাইলৈ হয়তো কাষৰ গাঁওখনতে গৈ পেলাই উপদ্ৰৱ চলাইছে দিনক দিনে ইতিমধ্যে চামগুৰি এই মাজৰাতি হওক বা পদুমণি হওক ভৰাগৰী হওক বিভিন্ন অঞ্চলত হস্তি মানুহৰ সংঘাত দিনক দিনে বৃদ্ধি পাব ধৰিছে ইয়াৰ বুনেহাটিদৰে মুকলি ভাবে এৰ অৱস্থান গ্ৰহণ কৰিছে প্ৰত্য়েক দিনাখনি এনেকুৱা ঘটনা হৈ আছে সদায় সদায় ওলাই থাকে এনেকে আঠটা দা কেতিয়াবা তিনটা চাৰিটা দিয়ে থাকেই গাঁৱত ঘৰ বা খেতি পথাৰ অনিষ্ট কৰিছে নেকি অনিষ্টটো বহুত কৰিছে এইফালে ইয়াৰ পৰা এতিয়া গুচি যায় গৈ পেলাই আপোনাৰ সেইফালে টেনাষ্টাৰ এইফালেও খায় এতিয়া আমাৰ ইয়াত খেতি নকৰাই হৈ গ'লো তিনি বছৰমান হৈ গ'ল খেতিয়ে নকৰা হ'ল হাতীৰ কাৰণে ইয়াতকৈ প্ৰত্যেকজন মানুহ খেতিৰ লগতে ব্যস্ত হৈ থাকে কিন্তু এতিয়া খেতি কৰিব নোৱাৰে নকৰে কোনো কোনোবাই ফিচাৰী খানি পেলাইছে কোনোবাই মাটি এনেকৈ পেলাই দিছে এনেকৈয়ে আছে বন বিভাগৰ লোক আহে নাহে আহে কিন্তু আপোনাৰ আহিলেও মানে বোমচম ফুটাই কিন্তু আপোনাৰ সেই তেওঁলোক আহাৰ আগতে হাতী ওলাই গুচি যায় আৰু যোৱাৰ পিছত আপোনালোক থাকে তেওঁলোকো আহে অলপ চলপ হয় নিশ্চিতভাৱে ইয়াত দেখিবলৈ পাইছে মই পুনৰবাৰ প্ৰাক নিজৰ দৰ্শকক কেমেৰা পাৰ্চন নৱক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এয়া চাওক কিদৰে দুটাকৈ বনৰীয়া হাতী ইতিমধ্যে এক দাঁত জংঘলৰ মাজত অৱস্থান গ্ৰহণ কৰিছে আৰু এইদৰে প্ৰত্যেক দিনাখনেই এই বনৰীয়া হাতী ইয়াত ওলাই আৰু দিনৰ ভাগত এইদৰে মুকলিভাৱে যি পথাৰ আছে বা ইয়াত দাঁত হাবি আছে তাত বাসস্থান কৰে আৰু নিশা হোৱাৰ লগে লগে এই বনৰীয়া হাতীৰ জাক কিন্তু গাঁৱত প্ৰৱেশ কৰে আৰু গাঁৱত প্ৰৱেশ কৰাৰ পাছতেই মানুহৰ থকা ঘৰ ভঁৰাল দোকান আদি সকলো অনিষ্ট কৰি পেলাই কিন্তু যিটো ব্যাকুম বন বিভাগ আছে বন বিভাগৰ লোক কিন্তু ইয়ালৈ আহে যদিও এই হাতীকেইটা ইয়াৰ পৰা খেদি পঠাবলৈ সামৰ্থ্য আজিলৈকে হোৱা নাইকিয়া আৰু সকলোৱে এটা কথাই বিচাৰিছে যে এই হাতীকেইটা ইয়াৰ পৰা খেদি পেলাই ইয়াৰ যি স্থানীয় লোক আছে তেখেতসকলক সকাহ দিয়ক নিশ্চিতভাৱে ইয়াত দেখিবলৈ পাইছে মই পুনৰবাৰ প্ৰাংলিজৰ দৰ্শকক কেমেৰা পাৰ্চন নৱক দেখুৱাবলৈ অনুৰোধ এয়া চাওক কিদৰে কিদৰে দুটাকৈ হাতী আৰু ইয়াৰ পিছত প্ৰায় পাঁচ ছটা হাতী এতিয়াও এই দাঁত জংঘলতে অৱস্থান গ্ৰহণ কৰিছে ইয়াৰ যি খেতি বাতি আছে সেই খেতি বাতি কিন্তু আজি প্ৰায় তিনি চাৰি বছৰে ইয়াৰ যিসকল স্থানীয় লোক আছে তেখেতসকলে কিন্তু খেতি কৰিব পৰা নাই কিয়নো এইদৰে বনৰীয়া হাতীৰ যাক ওলাই আহে আৰু ওলাই আহি পেলাই যি খেতিপথাৰ আছে সেই খেতি খেতিপথাৰ অনিষ্ট কৰে তাৰ বাবে এইসকল লোকে কিন্তু আজি তিনি চাৰি বছৰে খেতিও কৰিব পৰা নাই কিয়নো এই এই অঞ্চলত সকলো ৰাইজ খেতিৰ ওপৰতে নিৰ্ভৰ কৰে কিন্তু তাৰ পাছতো দেখিবলৈ পোৱা গৈছে যিটো বিয়াগোম বন বিভাগ আছে চালনা বন বিভাগ হওক বা উদমাৰী যিটো খণ্ড বন বিভাগৰ কাৰ্যালয় আছে তাৰ পৰা বন বিভাগৰ লোক আহে যদিও এই হাতীকেইটা কিন্তু ইয়াৰ পৰা খেতি পঠাবলৈ সমৰ্থ হোৱা নাইকিয়া ইয়াৰ স্থানীয় লোকে এটাই আহ্বান জনাইছে যে এই হাতীকেইটা ইয়াৰ পৰা খেতি ইয়াৰ যি স্থানীয় লোক আছে তেখেতসকলক পৰিত্ৰাণ দিয়ক